বাক্সা জিলাৰ জাৰতালুক গাঁৱত নিৰ্মাণ কৰি থকা হৈছে বিশুদ্ধ খোৱাপানী যোগান আঁচনিৰ এক বৃহৎ প্ৰকল্প কেইবা কোটি ৰূপীয়া প্ৰকল্পৰ ক্ষেত্ৰত চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই যিধৰণে গুৰুত্ব দিব লাগিছিলে তেনেধৰণে গুৰুত্ব নিদিয়াৰ ফলত ঠিকেদাৰে নিজৰ মই মতালিকে কাম চলাই থকাৰ অভিযোগ উত্থাপিত হৈছে কিয়নো ইয়াৰে যিটো বৰিং কৰা হৈছে বৰিংটো কৰিব লাগিছিলে পাগল দিয়া নৈৰ বুকুত আৰু পাগল দিয়া নৈৰ পৰা এই পানী সংশোধন কৰি এই পানীটো মানুহৰ ঘৰে ঘৰে বিতৰণ কৰিব লাগিছিলে কিন্তু প্ৰায় পাঁচখন গাঁৱৰ জনসাধাৰণক এই পানী বিতৰণ কৰিবলগীয়া পানীৰ ক্ষেত্ৰত যথেষ্ট সুৱা ৰৈ যোৱা বুলি এই অভিযোগ উত্থাপিত হৈছে মই স্থানীয় লোক আছে স্থানীয় লোকৰ মন্তব্য জানিব বিচাৰিম কি ধৰণে ইয়াতে কাম চলাই আছে আৰু কেনেধৰণে হ'ব লাগিছিলে নমস্কাৰ মোৰ নাম শ্ৰী অলকানন্দ দাস যে মই এই কথাটো ক'ব বিচাৰিছোঁ যে জাৰতালু গাঁৱত মৌচলপুৰৰ আণ্ডাৰত পি এইচ চিৰ জৰিয়তে ইয়াত এটা খোৱা পানী বিশুদ্ধ খোৱা পানীৰ এটা ইয়াত এটা প্ৰতিষ্ঠান কৰিছে আৰু এই ইয়াৰ মূল উদ্দেশ্য হ'ল যে আৰ্চিনিকৰ কাৰণে পাগলদিয়া নদীৰ পৰা বৰ্তি পানী নি ইয়াত বিশুদ্ধ কৰি ৰাইজক খোৱা পানী দিব লাগে কিন্তু তেওঁলোকে অদূৰ্শ অদূৰদৰ্শিতাৰ কাৰণে যিবিলাক অভিযন্তা ইঞ্জিনিয়াৰ তেওঁলোকে কোনো ধৰণৰ ছাৰ্ভে নকৰাকৈ ইয়াত এটা বৰিং কৰিছে পঁয়ত্ৰিছ ফুট আৰু এই পঁয়ত্ৰিছ ফুটটো বৰিং কৰি তেওঁলোকে পাঁচখন গাঁৱত আজি মানুহক খোৱা পানীৰ বিতৰণৰ কাৰণে ব্যৱস্থা লৈছে কিমান এটা গৰু গাছত উঠা কাম কৰিছে এজন শিক্ষিত জনা বুজা মানুহবিলাকে যে আমি দেখি আচুৰি থৈছোঁ যে ইয়াত এতিয়া এক হেজাৰ লিটাৰ পানী নাই এই এহেজাৰ লিটাৰ নোহোৱা জেগাইদি পাঁচখন গাঁৱত মানুহ কেনেধৰণে দিব যে এইবাৰ বাবে আমি অভিযোগ কৰি আছোঁ যে এইটো এইটো এই কাৰ্যসূচীটো বা এই কাৰ্যটো সফল নহ'ব আপোনালোকে এটা ইয়াত ব্যৱস্থা লওক কিন্তু আজিলৈ তেওঁলোকৰ কোনো ধৰণৰ অফিচৰ মানুহ আজিলৈ নাহিল ইয়াত ঠিকাদাৰ ঠিকাদাৰৰ চাব কণ্টেক্টে যি কৰি আছে তাতেই তেওঁলোকে সন্তুষ্ট হৈ আছে চাওক আজি এই য'ত আজি এই বালিৰ মাজত পৰি আছে আৰু পাগলীয়া নদীৰ পানী গৈছে ইপিনে যে এই পানীয়েদি মানুহক যি কিমান হেৰি কৰিব এইটো এটা সময়ে ক'ব সেইকাৰণে আমি এই মাধ্যমৰ জৰিয়তে আমি অভিযোগ কৰিব বিচাৰিছোঁ যে জাৰটেলু গাঁৱত কিমান কোটি টকাৰ এটা খোৱাপানী যোগান আঁচনি যে সফল নহয় এই বস্তুটো আপোনালোকে অনুন্ধান কৰক আৰু অনুদান কৰি ৰাইজক এই ৰাইজক এটা যেনে ভাল খোৱাপানী বিচাৰ কৰিব পাৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু লগতে যিবিলাক পাইপ নিছে গাঁৱলৈ হোম কানেকশ্যন যিবিলাক কৰিব এইবিলাক একদম নিম্নমানৰ যিটো নিম্নমানৰ তেওঁ এবছৰৰ ভিতৰতে এইবিলাক বিকল হৈ যাব আৰু ৰাইজে পানী নাপাব চব চব যিবিলাক কাম কৰিছে এইবিলাক এই অফিচিয়েলি ওপৰৰ যিখিনি অফিচাৰ তেওঁলোকে অনুধান কৰি পেলাই এক সবল খোৱাপানীৰ বাবে ৰাইজক দিয়াৰ কাৰণে আমি আহ্বান জনাইছোঁ হয় নিশ্চিতভাৱে ক'ব লাগিব চৰকাৰে দুৰ্নীতিৰ ক্ষেত্ৰত যিমান তৎপৰ হৈ পৰিছে তেনে সময়তে একাংশ বিষয়া কৰ্মচাৰীয়ে নিজ কৰ্ম সুচাৰুৰূপে সম্পাদন নকৰাৰ ক্ষেত্ৰতে এনেদৰে বিশুদ্ধ খোৱাপানী যোগান যে আঁচনি সেই আঁচনিটো অসম্পূৰ্ণ হৈ পৰিব বুলি অভিযোগ উত্থাপিত হৈছে কিয়নো কেইবা কৌটি টকীয়া এই আঁচনিটোৰ ক্ষেত্ৰত চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই যিধৰণে গুৰুত্ব দিব লাগিছিলে অভিযন্তাসকলে যিধৰণে আহিব লাগিছিলে ফিল্ডত তেনেধৰণে নাহাৰ ফলতে ইয়াৰে যিজন ঠিকাদাৰ আছে ঠিকাদাৰে নিজৰ মই মতালিকে কাম কৰি থকাৰ অভিযোগ উত্থাপিত হৈছে আৰু যদিহে চৰকাৰ বা বিভাগীয় কৰ্তৃপক্ষই এই ক্ষেত্ৰত হস্তক্ষেপ নকৰে তেনেহ'লে এই কামটো যদিও সুচাৰুৰূপে মানুহক পানী যোগান ধৰা বুলি কাগজে পত্ৰই ওলাব কিন্তু প্ৰকৃততে দুই এবছৰ পানী যোগান ধৰাৰ পিছতে এই প্ৰকল্পটো বন্ধ হৈ পৰিব বুলি স্থানীয়গৰাকীৰ ৰাইজে অভিযোগ কৰিছে